নমস্কাৰ, মৰমৰ ছাত্ৰ ছাত্ৰীসকল, সকলোকে আছামিজ ইম্পৰ্টেণ্ট চেনেললৈ স্বাগতম জনাইছোঁ। তোমালোকৰ মাজত আজি মই ক্লাছ টেনৰ এছামিছৰ প্ৰশস্তি যিটো তোমালোকৰ পাঠ আছে, সেই প্ৰশস্তি পাতৃ লৈ আহিছোঁ। এই পাতৃৰ কিছুমান ইম্পৰ্টেণ্ট অথবা কমন প্ৰশ্ন উত্তৰ তোমালোকক আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাই যাম। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিবা, আৰু যদি আমাৰ এই চেনেলটো নতুন কৰি আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। চ' এতিয়া তোমালোকক মই ক্লাছ টেনৰ এছামিছৰ প্ৰশস্তি পাতৃৰ পৰা কিছুমান ইম্পৰ্টেণ্ট অথবা কমন প্ৰশ্নৰ উত্তৰ তোমালোকক দেখুৱাই যাম। স্কিপ নকৰাকৈ তোমালোকে চাই থাকা, আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা। এনেদৰে সদায় ভিডিঅ'সমূহ তোমালোকে পাই থাকিবা। অতিচমক উত্তৰ দিয়া, ক ৰঘুনাথ চৌধুৰীক কি কবি বুলি জনা যায়? বহুত ইম্পৰ্টেণ্ট, ৰঘুনাথ চৌধুৰীক বহাগী কবি বুলি জনা যায়। তাৰপিছতে কিবা ৰঘুনাথ চৌধুৰীৰ কবিতা পুথি দুখনৰ নাম লিখা। ৰঘুনাথ চৌধুৰীৰ কবিতা পুথি দুখনৰ নাম হ'ল সদৰী আৰু নৱমল্লিকা। প্ৰকৃতিক কোনে সাদৰী আনিলে বুলি কবিয়ে কৈছে? প্ৰকৃতিক নতুন কুঁহিপাতবোৰে সাদৰী আনিলে বুলি কবিয়ে কৈছে। তাৰপিছত তোমালোকে শিকিবা জলস্থল আৰু কত দেৱতাৰ মহা অভিযান চলিছে? জলস্থল আৰু অন্তৰিক্ষত দেৱতাৰ মহা অভিযান চলিছে বুলি কৈছে। তাৰপিছত তোমালোকৰ শিকিব লাগিব কবিতাটোত কবিয়ে কিয় আৰু কাৰ প্ৰশস্তি কৰিছে, এইটো এটা ইম্পৰ্টেণ্ট বস্তু। প্ৰশস্তি নামৰ কবিতাটিত কবিয়ে দৰাচলতে এই ধুনীয়া পৃথিৱীখনৰ সৃষ্টিকৰ্তা ভগৱানৰ বন্দনা কৰিছে। এই পৃথিৱীখন ভগৱানে বৰ সুন্দৰকৈ সজাইছে। পুৱাৰ সোণালী কিৰণ, ভিন্নৰঙী সুগন্ধি ফুলৰ সুষমা গছে, বিৰিখে সুমধুৰ কাকলিৰে নাচি, বাগি জপিয়াই ফুৰা নানাৰঙী চৰাই, চিৰিকটি নদী নিজৰা নিহাৰ আকাশত জিলমিলাই থকা তাৰকাৰাজি, এই সকলোবোৰে পৃথিৱীখন এক নান্দনিক সৌন্দৰ্য প্ৰদান কৰিছে। তাৰপিছত তোমালোকে শিকিবা কবিতাটোত প্ৰকৃতিৰ সুদাৰ মাজত কিদৰে সুন্দৰ সাধনা লুকাই আছে বিৱৰি লিখা, এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন উত্তৰ, সেইটো এটা তোমালোকে চাবা, বহুত গুৰুত্বপূৰ্ণ। তাৰপিছত প্ৰশস্তি কবিতাটোৰ মূল ভাৱ লিখা, এইটো লাগিব। প্ৰশস্তি শব্দৰ অৰ্থ হৈছে আধা আৰাধনা বা গুণানুকীৰ্তন কৰা। বিহগী কবি ৰঘুনাথ চৌধুৰীদেৱে প্ৰশস্তি কবিতাটোৰ মাজেৰে বিনন্দীয়া প্ৰকৃতিৰ ৰূপ সৌন্দৰ্যৰ সুন্দৰভাৱে গুণানুকীৰ্তন কৰিছে। উষাৰ সাতোৰঙী কিৰণে চৌদিহে আলোকিত কৰি বন বিৰিখে ন সাজেৰে প্ৰাকৃতিক সজাই সৌন্দৰ্যময়ী কৰি তুলিছে। এনেদৰে তোমালোকে এইটো সুন্দৰকৈ তোমালোকে শিকি যাবা। প্ৰশস্তি কবিতাৰ মূল ভাৱটো বহুত গুৰুত্বপূৰ্ণ, এইটো পৰীক্ষাত আহি যাব পাৰে। তাৰপিছত তোমালোকে শিকিবা সুন্দৰ ৰূপ ধ্যান কৰিবলৈ কবিয়ে ভক্তবৃন্দক কিয় আহ্বান জনাইছে বুজাই লিখা, 7 নম্বৰ প্ৰশ্নটো। এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্নৰ উত্তৰ, এইটো তোমালোকে চাই যাবা, এইটো এটা ইম্পৰ্টেণ্ট, এইটো চাবা, এইটো পৰীক্ষাত আহি যাব পাৰে। তাৰপিছত ব্যাখ্যা দিছে উঠে তৰু হিৰে হিৰে বন বিহংগ চন্ধপৰা সমধুৰ টান জল স্থল অন্তৰক্ষ সকলোতে যেন দেৱতাৰ মহা অভিযান। বহুত ইম্পৰ্টেণ্ট, এইটো চাবা, এইটো এটা প্ৰশ্ন, কিন্তু বহুত কমন প্ৰশ্ন হয়, এইটো আহি যাব পাৰে, তোমালোকে এইটো বহীত লিখি ল'বা। তাৰপিছত তোমালোকৰ আৰু কি শিকিব লাগিব মই তোমালোকক দেখুৱাই দি আছোঁ, বহুত গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ হয় এইকেইটা। আৰু তোমালোকৰ কি আছে মই চাই দি আছোঁ। তাৰপিছত তোমালোকে প্ৰকৃতিক কোনে সাদৰী আনিলে বুলি কবিয়ে কৈছে, এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন উত্তৰ, এইটো এটা শিকিবা। আৰু মন্দিৰৰ উপকৃত কি ফুলে? প্ৰেম পৰিমল যশা বুলি কবিয়ে কৈছে। মন্দিৰৰ উপকৃত ৰবাব টেঙা ফুলে প্ৰেম পৰিমল যশা বুলি কবিয়ে কৈছে,